নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আজি ডিব্ৰুগড় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ। অসম আৰু অসমীয়া জাতীয় স্বাৰ্থ ভৱিষ্যত দিনলৈ সুৰক্ষিত হৈ থকাৰ উদ্দেশ্যে অতি শীঘ্ৰে নাগৰিকত্ব সংশোধনী আইন 2019 বাতিল, পৰিৱেশ নিৰূপণ খচৰা বাতিল আৰু অসমৰ আন্তঃৰাজ্যিক পাৰপত্ৰ ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ দাবীত আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ডিব্ৰুগড় জিলা সমিতিৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত গ্ৰহণ কৰে এক প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী। প্ৰতিবাদীসকলে বিভিন্ন প্ৰতিবাদী শ্লোগানে উপায়ুক্ত কাৰ্যালয়ৰ চৌহদ উত্তাল কৰি তোলাৰ লগতে এই সন্দৰ্ভত জিলা উপায়ুক্তৰ জৰিয়তে ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ প্ৰদান কৰে। এই সন্দৰ্ভত পৰিষদৰ বিষয়ববীয়ে সংবাদ মাধ্যমৰ আগত এইদৰে কয়। প্ৰতিবাদী থৈ যাবলৈ আমি ভাৰত চৰকাৰক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে অসমত আন্তঃৰাজ্য কৰিব লাগে আৰু লগতে আৰু নাগৰিকত্ব সংশোধনী আইন সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰি অসমৰ পৰা প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। অন্যথা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই বিজেপি চৰকাৰৰ কাৰণে আমি তীব্ৰভাৱে আমি গণতান্ত্ৰিক কাৰ্যসূচী তুলিবলৈ কাম কৰি অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ নিদিয়া কথাটো অসম চৰকাৰ ভাৰত চৰকাৰে তেওঁলোকে সদায় কৰি আহিছে। গতিকে আমি কৈছোঁ যে অসমত ব্যৱস্থা প্ৰৱৰ্তন কৰিব লাগে আৰু যুৱ ছাত্ৰ পৰিষদৰ জন্ম দাবী এই দাবী আমি তেওঁলোকক বিচাৰিছোঁ আৰু তেওঁলোকে ডিব্ৰুগড়ৰ পৰা পৰিণীতা হাজৰিকা, ৰিপৰ্ট নিউজ নাও 24x7।